হয়, মই বৰ্তমান এন বি নিউজৰ এক বিশেষ প্ৰতিবেদনলৈ উপস্থিত হৈছোঁ শিৱসাগৰৰ যি সম্প্ৰীতি আৰু ঐক্যৰ প্ৰতীক হিচাপে ক'ব পাৰি হৰাগৰি চাপৰিত। আৰু হৰাগৰি চাপৰিৰ যি পৰিৱেশ আৰু যি ধৰ্মীয় পৰ্যটনৰ আচলতে প্ৰচুৰ সম্ভাৱনা থকা এই হৰাগৰি চাপৰিত আজি আমি আহি উপস্থিত হৈছোঁ এন বি নিউজ পৰিয়াল। আৰু ক'ব লাগিব যে এন বি নিউজৰ এই হৰাগৰি যি বৃহত্তৰ অঞ্চল, বৃহত্তৰ অঞ্চলতে আছে ত্ৰিবেণী সংগমস্থলী আছে, যিহেতু ইয়াত দৰিকা আৰু দিচাং আৰু ব্ৰহ্মপুত্ৰ মিলি ইয়াত ত্ৰিবেণী সংগমকৈ দেখা পোৱা গৈছে। আৰু ইয়াৰ লগতে আচলতে ইয়াৰ যি নাতি দূৰতে কিছু কিলোমিটাৰ দূৰতে আচলতে পবিত্ৰ ৰামকাপীঠ আছে। আৰু ৰামকাপীঠৰকে ধৰি হৰাগৰি চাপৰি যি ধৰ্মীয় পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকা এক কৰিডৰ সৃষ্টি কৰিব পৰা আছিল পৰ্যটন বিভাগে এক থল আছে, কিন্তু এতিয়াও চৰকাৰৰ যি কৰণীয় আছে কিছু যেন কৰণীয় তাত ৰৈ গৈছে। সেই প্ৰতিবেদনলৈ আজি আমি এন বি নিউজৰ পৰিয়াল এই পবিত্ৰ স্থলীত আহি আমি উপস্থিত হৈছোঁ। আৰু পুনৰবাৰ ক'ব নালাগে যে আজান ফকীৰ চাহেব সুদূৰ বাগদাদৰ পৰা 1700 শতিকাতে অসম ভূমিত আহিছিল আৰু অসম ভূমিত তেওঁ ধৰ্ম প্ৰচাৰৰ বাবে আচলতে যি মহাপুৰুষীয় যি মাধৱদেৱ শংকৰ গুৰুজনাৰ যি বৰগীতৰ আধাৰত আচলতে জিকিৰ আৰু জাৰি ৰচনা কৰি আচলতে সম্পৃক্ত হৈ গৈছিল অসমীয়া সমাজ জীৱনৰ লগত। আৰু আজান ফকীৰৰ জিকিৰ আৰু জাৰি আচলতে অসমীয়া সংস্কৃতি, অসমীয়া ভাষা আৰু বিভিন্ন কালচাৰেল যি দিশটো কওঁ, কালচাৰেল দিশটোত আচলতে জিকিৰ আৰু জাৰিৰ কি স্থান আছে সেইটো মই নকৈ কোৱাৰ প্ৰয়োজন নাই। কিন্তু মূলভূত আজিৰ যি পৰ্যটনৰ যি আচলতে সম্ভাৱনা থকা এই হৰাগৰি চাপৰি এই পীঠস্থানত সম্প্ৰীতি আৰু ঐক্যৰ যি আমি কথা বাৰে বাৰে আমি দোহাৰি থাকোঁ, কিন্তু এই স্থানতেই আচলতে ইয়াৰ পৰাই আচলতে এক বাৰ্তা প্ৰেৰণ কৰা হয় সমগ্ৰ শিৱসাগৰ, সমগ্ৰ অসমলৈ। আৰু এষাৰ কথা ক'ব লাগিব যে বৰ্তমান যি কাৰিকৰী কিছু দিশত আচলতে ইয়াত কিছু উন্নয়নৰ যি স্থবিৰ ৰূপ দেখাই গৈছে সেইটো তাত কিছু কাৰিকৰীগত দিশ আছে, কিন্তু বিগত প্ৰায় 10-12 বছৰৰ পৰা যি উন্নয়নৰ যি দিশ দেখা পোৱা গৈছিলে সেইটো সঁচাকৈ প্ৰশংসনীয় আছিল। কিন্তু তাৰপিছত কিছু কাৰিকৰীগত দিশৰ বাবে উন্নয়ন কিছু স্থবিৰ হৈ গৈছে, যাৰ বাবে আচলতে যি হৰাগৰি চাপৰিৰ যিসকল ব্যক্তি আছে সেইসকল চিন্তিত হোৱা দেখা পোৱা গৈছে। লগতে ইয়াৰ যি ধৰ্মীয় পৰ্যটনৰ এটা দিশ যি চৰকাৰে আচলতে বিজেপি চৰকাৰক ক'ব লাগিব যে শাসনাধিষ্ঠ বিজেপি চৰকাৰে বিভিন্ন দিশত আচলতে পৰ্যটনকে আদি কৰি বিভিন্ন দিশত যিধৰণে কাম কৰিছে, এই যি হৰাগৰি চাপৰি বা ৰামকাপীঠ বা মাজুলীৰ যি উজনি অসমৰ যি এই দিশকেইটা আচলতে পৰ্যটনৰ এটা কৰিডৰ হ'ব পৰাৰ থল আছিলে, কিন্তু সেই ক্ষেত্ৰত কিছু যেন স্থবিৰ হোৱা দেখা পোৱা গৈছে। আমাৰ লগত কিছু ব্যক্তি আছে, আমি তেওঁৰ লগত পোনে পোনে কথা পাতিব চেষ্টা কৰিম যে এই সমগ্ৰ বিষয়টোত এই আজানপীৰ দৰগাৰখনৰ লগত আচলতে বহুত দিনৰ পৰা সম্পৃক্ত হৈ থকা, জড়িত হৈ থকা কিছু ব্যক্তি আজি আমাৰ লগত উপস্থিত আছে, স্থানীয় ব্যক্তি আমাৰ লগত উপস্থিত আছে, যে ধৰ্মীয় পৰ্যটন আৰু লগতে উন্নয়নৰ যি স্থবিৰ হোৱা দিশ সেই দিশটো উনিয়াবলৈ চেষ্টা কৰিম। বিগত সময়ছোৱাত দেখা পোৱা গৈছে যে উন্নয়ন দেখা পোৱা গৈছিলে ভালদৰে, কিন্তু কেইটামান বছৰত আমি দেখা পাইছোঁ যে উন্নয়ন কিছু স্থবিৰ হৈ গৈছে। যি ধৰ্মীয় পৰ্যটনৰ কথা কওঁ, ৰামকাপীঠ আছে, আজানপীৰ দৰগা আছে, এই ক্ষেত্ৰত কি বুলি ক'ব চৰকাৰক আপোনালোকে এই সমগ্ৰ বিষয়বস্তুটোত যি উন্নয়ন স্থবিৰ হৈ গৈছে, কিন্তু কৰণীয় এতিয়াও আছে, আগৰ তুলনাত উন্নয়ন হৈছে কিন্তু এতিয়াও বহু কৰণীয় আছে, কি ক'ব? মই এটা কথাই ক'ম, এই উন্নয়নৰ ক্ষেত্ৰত মানে স্থবিৰতা অনা দুই এজন ব্যক্তিয়ে এই আজানপীৰখন একেবাৰে ধ্বংসমুখলৈ ঠেলি দিব বিচাৰিছে। কিন্তু এতিয়া শেহতীয়াকৈ বুজা গৈছে আমাৰ যিখন পৰিচালনা কমিটি আছিলে সেই পৰিচালনা কমিটিখন মিছা কিছুমান অভিযোগ আনি তেওঁলোকে দুখন কমিটি বনাই কেছ মকদ্দমা খেলি তেওঁলোকে আজি 4 বছৰ উন্নয়নটো বন্ধ কৰি ৰাখিছে। ইতিমধ্যে আমাৰ আজানপীৰ বাকচৰ পৰা লাখ লাখ টকা হৰলুকি কৰি এবাৰ লৈ গৈছে। গতিকে আজি এই 4 বছৰ আমাৰ উন্নয়ন স্থবিৰতা হৈছে আৰু এইসকল ব্যক্তি বিশেষ নিজৰ নিজৰ স্বাৰ্থৰ কাৰণে এই আজানপীৰখন ধ্বংসমুখলৈ পেলাই দিছে। কিন্তু আমি স্থানীয় মানুহ হিচাপে এটা কথাই ক'ব খোজোঁ, যাতে আমি চৰকাৰেতো আমাক অনুদান দিছে, আগত কমিটিখনে যিখিনি মানে তেওঁলোকে সঠিকভাৱে আজি বিল্ডিং বনালে, আজি অতিথিশালা বনালে, ভাত ৰান্ধিবৰ কাৰণে ঘৰ বনালে, ইয়াত হেজাৰ হেজাৰ মাটি পেলালে, গতিকে তেওঁলোকৰ উন্নয়নটো ঠিকেই আছিলে। এতিয়া সেই কমিটিখনক বিপদে পৰিচালিত কৰিছে এই গাঁৱৰে লোকেল দুই এজন ব্যক্তিয়ে। চৰকাৰক কি ক'ব? চৰকাৰক এটা কথাই আমি অনুৰোধ কৰোঁ, এই ইয়াৰ বৃহত্তৰ স্বাৰ্থকে লক্ষ্য ৰাখি এই অনুষ্ঠানটোৰ প্ৰতি যাতে তেওঁলোকে এটা শক্তিশালী হেৰি লয়, ষ্টেপ লয়,
গতিকে লৈ মানে উন্নতি কৰিবৰ কাৰণে আমি চৰকাৰক আমি স্থানীয় ৰাইজ হিচাপে অনুৰোধ জনাইছোঁ। ইনামুল হাজৰিকা, আছে আপুনি সম্পৃক্ত আছিল, সম্পাদকৰ দায়িত্বটো আছিল, এতিয়া কি ক'ব সমগ্ৰ, কাৰণ আপুনি সম্পৃক্ত এটা ৰূপত আছিল, বহুত দিনৰ পৰা উন্নয়নৰ লগত জড়িত আছিল, মাজাৰ শ্বৰীফখনৰ লগত জড়িত আছিল, কি ক'ব? নাই, আজান পিতৰকালে মই যেতিয়া আহিছিলোঁ, মোক যেতিয়া সম্পাদকৰ দায়িত্ব দিছিল, তেতিয়া আহি পেলাই দেখা পাইছিলোঁ এখন মুক্ত এখন দৰগা, ইয়াতে একো মানে আন্তঃগাঁথনি একো নাছিল, আনকি লেট্ৰিন বাথৰুমৰ পৰা আদি কৰি মুছাফিখানাৰ পৰা আদি কৰি গুদামঘৰ হওক বা প্ৰেক্ষাগৃহ হওক জিৰণি চৰা হওক নাছিল, আৰু মাজাৰ শ্বৰীফটো এক জৰাজীৰ্ণ অৱস্থাত আছিল। তাৰ পৰা আমি আনি 2018লৈকে আমি গোটেই দৰগাখনৰ আন্তঃগাঁথনি উন্নত কৰিলোঁ আৰু যিখিনি প্ৰয়োজনীয় সুবিধা সেইখিনি আমি কৰিলোঁ, আৰু সেই কথাখিনি মই নিজে নকওঁ, সেইখিনি ইয়াৰ ৰাইজে স্থানীয় ৰাইজে ক'ব। কিন্তু সমান্তৰালভাৱে এই যেতিয়া ডেভেলপমেণ্টৰ গতিটো আমি গতিধাৰা আগবঢ়াই নিলোঁ, এই নিওঁতে আমি কিছুমান মানুহ তিনি প্ৰকাৰৰ মানুহ আমি দেখা পালোঁ। এক প্ৰকাৰ হৈছে ইয়াতে কিছু ব্যক্তি আছে, কেইজনমান বহুত ব্যক্তি নহয়, চাৰি পাঁচজনমান ব্যক্তি আছে যিসকলে ঠিকা ঠুকুলিৰ জৰিয়তে নিজক চহকী কৰিব পাৰে আৰু মই থাকিলে সেই কামটো নোৱাৰে তেওঁলোকে কৰিবলৈ। কাৰণ যদি আজান পি দৰকাৰলে যদি 10 লাখ টকা আহে, আমি চেষ্টা কৰোঁ 13 লাখ টকা কাম কৰিবলৈ। মই উদাহৰণস্বৰূপে এটা কথাই ক'ব পাৰোঁ, ইয়াতে আমাৰ বিদ্যুতৰ ব্যৱস্থা নাছিল। আমি 3.5 কিলোমিটাৰ গটঙাৰ পৰা আজান পি দৰকাৰলে বিদ্যুতৰ সংযোগ কৰিবৰ কাৰণে আমাক ACB 21 লাখ টকা এষ্টিমেট দিছিলে। সেই সময়ত DC উপায়ুক্ত মাহমুদ হুছেইন ডাঙৰীয়া আছিলে। কিন্তু সেই কামটো আমি 10 লাখ টকাত কৰিলোঁ। অৰূপ শৰ্মা বুলি এজন ঠিকাদাৰ আছিল, যোৱা কোভিডত তেওঁ ঢুকাল হৈছে, তেওঁ মই আৰু উপায়ুক্তই মিলি পেলাই, আৰু সেই 10 লাখ টকাটো মই ইয়াৰ যি আন্তঃগাঁথনি কাম কৰিছিলোঁ তাৰপৰা যি ৰাহি হোৱা পইচা প্ৰায় 8 লাখ টকা, আৰু আমি দৰগাহ পৰা 2 লাখ টকা দি পেলাই 10 লাখত কৰিছোঁ 21 লাখৰ কামটো। গতিকে আমি দেখিলোঁ যে দৰগাহত কিছু কাম এনেকৈও কৰিব পৰা যায়, কিন্তু সেই গতিধাৰাটো স্থবিৰ কৰি 2018ত এখন সমান্তৰালভাৱে কৰিলে। আৰু ইয়াতে এটা প্ৰচাৰ চলাই যে আজানপি ক্ষেত্ৰখন আমি ইয়াৰ পৰা লৈ যাব বিচাৰিছোঁ, এই কথাটো একেবাৰে মিছা কথা, যিহেতু আজানপি ক্ষেত্ৰৰ লগত আজানপি দৰগাহ সমিতিৰ কোনো সম্পৰ্ক নাই। আজানপি দৰগাখনৰ আজানপি ক্ষেত্ৰখনৰ কাৰণে অসম চৰকাৰে প্ৰকল্প, আৰু তাৰ কাৰণে অসম চৰকাৰৰ মন্ত্ৰী তাৰ কমিটিখনৰ চেয়াৰমেন, আৰু কালচাৰেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ ছেক্ৰেটেৰী তাৰ ছেক্ৰেটেৰী, আৰু সাংসদসকল তাৰ মেম্বাৰ। গতিকে সেই পইচাটো চলাই তেওঁলোকে বহুত কোটি টকা আহিব আমুক তামুক, সেইটো একদম গোকাত মিছা, আৰু ইয়াক সেই তেনে কথাৰে আমাৰ সৰাগুৰি ৰাইজক বিপথে পৰিচালিত কৰে। কিন্তু আমি ভাবোঁ যে এই ধৰ্মীয় অনুষ্ঠানটো, যে এই ধৰ্মীয় অনুষ্ঠানটোলৈ দেশ বিদেশৰ বহু পৰ্যটক আহিবলৈ আৰম্ভ কৰিছে, আৰু ইয়ালৈ পৰ্যটকসকল অহাৰ লগে লগে এই অঞ্চলৰ ৰাইজো লাভান্বিত হৈছে। আমাৰ দৰগাখনলৈ অহাৰ লগে লগে এই অঞ্চলটোৱে এক গুৰুত্ব পাইছে প্ৰথম কথা, আৰু ইয়াৰ ওচৰতে আমাৰ ৰামখাপীঠো আছে, গতিকে ৰামখাপীঠ, আজানপি দৰগা আৰু এই ত্ৰিবেণী সংগম, যিটো ব্ৰহ্মপুত্ৰ দিশৌ আৰু দৰিকাৰ যি ত্ৰিবেণী সংগম, এই গোটেই পৰিৱেশটোক লৈ কিন্তু অসম চৰকাৰে উন্নতমানৰ পৰ্যটনস্থলী কৰিব পাৰে, যলৈ নেকি আৰু বহু মানুহ আহিব পাৰে। ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ইয়াত গুৰুত্ব দিছে আৰু এখন দলং ইতিমধ্যে তেওঁ আধাৰশিলা কৰিছে। সমান্তৰালভাৱে আমগুৰি সমষ্টিৰ বিধায়কজনে ইয়াত যথেষ্ট কাম কৰিবলৈ আগবাঢ়ি আহিছে আৰু তেওঁ ইতিমধ্যে কেইবাটাও কাম কৰিছে, আৰু তেওঁ যেতিয়াই লগ পায় তেতিয়াই কয় যে আমি দৰগাখনে যি কৰিব পাৰোঁ মই কৰি যাম, গতিকে সেইটো এটা আমাৰ কাৰণে ভালো লক্ষণ। কিন্তু মই ভাবোঁ যে আজানপি দৰগাখনে আহিব লগা 27 তাৰিখে আমি সাধাৰণ সভা দিছোঁ, সাধাৰণ সভাৰ পিছত এখন নতুন কমিটি হ'ব, এই নতুন কমিটিখনত এনে ব্যক্তিক দিব লাগে যিসকল ব্যক্তিৰ দ্বাৰা দৰগাখনৰ উন্নয়ন হয়, আৰু সমান্তৰালভাৱে আজানপিজনৰ যি সৃষ্টিৰাজি তাৰ প্ৰচাৰ প্ৰসাৰৰ কাৰণে কাম কৰিব পাৰি, সেই কামটো আমি কৰিব লাগিব। কাৰণ কেলৈ আজানপিজনৰ সৃষ্টিৰাজিৰ ওপৰত কৰিব লগা বহুত কাম আছে, এই গোটেই কামখিনি কৰাত কিন্তু আমাৰ দুজনমান ব্যক্তিয়ে বাধা দি আছে। কাৰণ আমি জানো যে অসমত আজানপীৰৰ জিকিৰ চৰ্চা কৰি থকা বহু মানুহ আছে, শ মানুহ আছে, যিটো কথা আমি যোৱা 10-11 ছেপ্টেম্বৰত যোৰহাটত আমি এটা মত বিনিময় অনুষ্ঠান কৰিছিলোঁ, তাত আমি গম পালোঁ। গতিকে আজানপিজনৰ সৃষ্টিৰাজিৰ ওপৰত কৰিব লগা বহুত কাম আছে, তাক আমি বিশ্ব দৰবাৰলৈ লৈ যাব লাগিব, আৰু বিশ্ব দৰবাৰলৈ লৈ যাব হ'লে কিন্তু আমাৰ এটা পবিত্ৰ মন লাগিব। আমাৰ সমস্যাটো হৈছে যে ঠিকা ঠুকুলি বা আজানপীৰ ব্যক্তিগত স্বাৰ্থ গুৰুত্ব পায়, গতিকে ব্যক্তিগত স্বাৰ্থ ঊৰ্ধত থাকি আজানপীৰ দৰগাখনে কাম কৰিব লাগিব যোনেই নহওক লাগিলে। গতিকে সেই কামটো যেতিয়াই কৰিব পাৰিব তেতিয়াই সৰাগী আজানপীৰ দৰগাহেই হওক বা ৰামখাপীঠেই হওক বা এই অঞ্চলটোৱে এক গুৰুত্ব লাভ কৰিব বিশ্ব দৰবাৰত, আমি সেইটোৱে বিচাৰোঁ। আৰু আহিব লগা সময়তো আমি ৰাইজৰ পৰা, স্থানীয় ৰাইজৰ পৰা ভুল পথে পৰিচালিত নহৈ সঠিক ব্যক্তিক আজানপীৰ দৰগাখনৰ দায়িত্ব দিয়ক আৰু তেওঁলোক যাতে ভুল পথে পৰিচালিত নহয়। আৰু শেহতীয়াকৈ আৰু এটা কথা চলি আছে যে আজানপীৰ ক্ষেত্ৰখন আমি লৈ যাব খুজিছোঁ, আজানপীৰ ক্ষেত্ৰখনত আমাৰ কোনো সম্পৰ্কই নাই, সেইটো চৰকাৰী প্ৰকল্প, আৰু তালৈ 50 কোটি টকা আহিছে বুলি এক ভুৱা প্ৰচাৰ চলাই আছে। আচলতে সেইটো অসমৰ মুখ্যমন্ত্ৰীয়েও নাজানে, আমগুৰি সমষ্টিৰ বিধায়ক ডাঙৰীয়াকো মই সুধিছিলোঁ, তেওঁও গম নাপায়, DCও গম নাপায়, খালি পাৰ্টিকুলাৰ এজন ব্যক্তিয়ে গম পায় ইয়াত এইটো প্ৰচাৰ চলাই আছে, ৰাইজক বিপথে পৰিচালিত কৰিছে। আৰু স্বাভাৱিকতে যেতিয়া এটা পইচা কথা কৈ দিয়ে মানুহে বিপথে পৰিচালিত হোৱাটো স্বাভাৱিক, কিন্তু সৰাগুৰি ৰাইজ আজিকালি আগৰ লেখীয়া নহয়, আৰগুৰি ৰাইজ যথেষ্ট আজিকালি জানে বুজে, তেওঁলোকৰ নিজৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা আছে। গতিকে মই ভাবোঁ আহিব লগা দিনকেইটাত আজানপীৰ ক্ষেত্ৰখনৰ এই ধৰ্মীয় অনুষ্ঠান, এই ধৰ্মীয় অনুষ্ঠানটোৰ জৰিয়তে এই অঞ্চলটোৰ গুৰুত্ব বাঢ়ক, আজানপীৰজনাৰ প্ৰচাৰ প্ৰসাৰ হওক, তাকে মই কামনা কৰিম। আৰু
ৰাইজৰ উপকাৰ হোৱাকৈ আৰু এটা কথা মই ইয়াত নক'লে ভুল হ'ব, ইতিমধ্যে ব্ৰহ্মপুত্ৰ খহনীয়াই বহু কাষ চাপি আহিছে। আমি ব্ৰহ্মপুত্ৰ খহনীয়াটো ৰোধ কৰিবলৈ চৰকাৰক আহ্বান জনাম, তাৰ কাৰণে যদি শীঘ্ৰে ব্যৱস্থা নলয়, এতিয়া খৰালি আৰম্ভ হৈছে, যদি এতিয়াই বিহিত ব্যৱস্থা নলয় তেন্তে হয়তো দৰ্গাখনৰ লগতে হৰাগুৰি অঞ্চলৰ কাৰণেও ভাবুকি সৃষ্টি কৰিব অনাগত দিনত, গতিকে সেইটো মই আশা কৰিছোঁ। হয়, এয়াই আছিল হৰাগুৰি চাপৰিত যেতিয়া আমি আহিছোঁ সৰজমিন তদন্ত কৰিবলৈ। আচলতে পুনৰ ক'লে যে এই ব্ৰহ্মপুত্ৰ নিচেই দাঁতিতে ব্ৰহ্মপুত্ৰ আছে, ব্ৰহ্মপুত্ৰ গৰাখহনীয়ে আচলতে দৰ্গাখনলৈ কিছু সংকট নমাই আনিছে। আৰু কিন্তু সকলোতকৈ ডাঙৰ কথা হৈ গ'ল যে ৰামকা পৃথকে আদি কৰি যি আজান ফকীৰ চাহেবৰ যি দৰ্গা শ্বৰীফ আছে তাত পৰ্যটনৰ বিভিন্ন থল আছে আৰু বিভিন্নজনে তেওঁলোকে কিছু অভিযোগ উত্থাপন কৰিছে, কিন্তু সেই অভিযোগবোৰ কিছু এৰাই চলি তেওঁলোকে এটা কথাই কৈছে যে বিগত যিখন কমিটি গঠন হ'ব নতুনকৈ তেওঁলোকে যি কমিটি গঠন কৰিব সেই কমিটিখন শক্তিশালী হ'ব লাগে আৰু কেৱল হৰাগুৰি চাপৰিৰ যি উন্নয়ন সেই উন্নয়নৰ কথা চিন্তা কৰাৰ কথা তেওঁলোকে উনুকিয়াই দিলে। আৰু পুনৰবাৰ কওঁ যে যি সম্প্ৰীতি আৰু ঐক্যৰ কথা আমি কৈ থাকোঁ সেই স্থানত আচলতে এই হৰাগুৰি চাপৰিয়ে আজান ফকীৰ চাহেবৰ যি সমাধিস্থল এই সমাধিস্থলত নাহিলে ইয়াৰ মন পবিত্ৰ যি আধ্যাত্মিকতাৰ কথা কওঁ সেই আধ্যাত্মিকতা আচলতে মই কৈ পেলাই কোনো ভাষাৰে আচলতে আপোনালোকৰ আগত প্ৰকাশ কৰিব নোৱাৰোঁ, কিন্তু এষাৰ কথা কওঁ যে মাজুলীৰ পৰা আপোনাৰ হৰাগুৰি চাপৰিকে ধৰি ৰামকা পীঠৰ যি উজনি অসমৰ বৃহত্তৰ যি অঞ্চল চৰকাৰে ইয়াত কৰণীয় আছে, ধৰ্মীয় পৰ্যটনৰ ওপৰত এক কৰিডৰ কৰিব পাৰে আৰু বিভিন্ন ধৰণত আচলতে বিজেপিৰ যি শাসনাধিষ্ঠ চৰকাৰ আছে চৰকাৰখনে আচলতে কৰিছে আৰু চাগৈ ইয়াত কিছু থাকি গৈছে কৰণীয়, কিন্তু এই দৃষ্টি নিক্ষেপ কৰিবলৈ আচলতে ধৰ্মীয় পৰ্যটনটো যি বিভাগীয় কৰ্তৃপক্ষ আছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে তেওঁলোকলৈ আমি এই অনুৰোধ জনালোঁ এন বি নিউজৰ পৰিয়ালৰ হৈ। হয়।